Namaskar, apuni sai se live hour, moi joint Madhav Goswami, prathome jonao eta breaking news. Rajyo dhumuha borokhunor aag janoni, dhumuha borokhunor logote bijuli dherekunir sambhabona. Hothat andhokarasunno hoi porise mohanogorir akakh, Guwahatir logote bhinno prantot botoror ekei rup. Thai thai bordoisilar tandob, budhbaroloi ekei thakibo rajyor botor. Ancholik botor biggan kendror aag janoni aru hotorkobani. ধুমুহা বৰখুনৰ লগতে বিজুলী ঢেৰেকনিৰ সম্ভাৱনা বজ্ৰপাতৰ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই আজি পুৱাৰে পৰা হঠাৎ অন্ধকাৰাচন্ন হৈ পৰিল মহানগৰীৰ আকাশ কেৱল গুৱাহাটী মহানগৰীয়ে নহয় ৰাজ্যৰ কেইবাখনো জিলাত একেই বতৰৰ ৰূপ ঠায়ে ঠায়ে বৰদৈচিলাৰ তাণ্ডৱ বুধবাৰলৈ অপৰিৱৰ্তিত হৈ থাকিব ৰাজ্যৰ বতৰ এয়া আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী তথা সতৰ্কবাণী অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত ইয়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰতিটো দিনৰ ওয়েডাৰ আপডেট আমি জনায়ে আহিছো আমাৰ দৰ্শকসকলক আৰু আজি পুৱাৰে পুৰা গোমা বতৰ ইতিমধ্যে বৰষুণ আহিছে বিজুলী ঢেৰেকনি গাজনিৰে বৰষুণ আহিছে ঠায়ে ঠায়ে মুখলধাৰ বৰষুণ ঠায়ে ঠায়ে পাতলিয়া বৰষুণ আকাশ গোমা হৈ পৰিছে প্রধানমন্ত্রী নরেন্দ্র মোদীর আগমন আজির দিনটোত গতিকে বতরে বিধি পথালি দিব নেকি মোদীর আগমনত তাকে লৈও কিছু এই মুহূর্তত চর্চা চলিছে বিজেপির শিবিরত আমার দুগৰাকীকৈ সাংবাদিকৰ সৈতে পোনপটীয়া সম্প্রচারত সংযুক্ত হৈছো গুৱাহাটীৰ পৰা আমাৰ সৈতে আছে বিৰিঞ্চি কুমার ডেকা নলবাৰীৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক কৈলাশ ডেকাৰ সৈতে সংযুক্ত হৈছো বিৰিঞ্চি প্ৰথমে আপোনাৰ কাষলৈ আহিছো সন্ধিয়া 6 বজাত গুৱাহাটীলৈ আহিব মোদী তাৰ বাবে যুদ্ধকালীন প্রস্তুতি ইয়াৰ পূৰ্বে আপুনি আমাক দেখুৱাইছে গডিকে টেনিসথলৰ বতৰৰ এই পৰিবেশ গডিকে বিধি পঠালে দিব নেকি বতৰে কাৰণ বুধবাৰলৈ বতৰ অপৰিৱৰ্তিত হৈ থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই এই আগজাননী জাৰি কৰিছে নিশ্চয় জয়ন্ত যে আসলে বিহুর বতৰ মানে যেন বতৰ আৰু বৰদৈচিলাৰ যে আগমন ঘটে আৰু দেখা পোৱা গৈছে যে আজিৰ দিনটোত যিহেতু এবাৰ বহাগৰ বিহুত যিহেতু বৰষুণৰ কোনো ধৰণৰ আচলতে চিন মকাম আচলতে নাছিল আৰু আজিৰ দিনটোত যিহেতু দেখা পোৱা গৈছে পুৱাৰ পৰা আচলতে বতৰ গোমা হৈ আছিল আৰু এই মুহূৰ্তত এতিয়া এজাক নেৰানেপেৰা বৰষুণ যিহেতু আৰম্ভ হৈছে আৰু আজি যিহেতু দেখা পোৱা গৈছে যে 6 বজাত আহি যিহেতু প্ৰধানমন্ত্ৰীগৰাকী বৰজা বিমানবন্দৰত অৱতৰণ কৰিব আৰু বৰজা বিমানবন্দৰত অৱতৰণ কৰাৰ পাছত তেওঁ ৰোড শ্ব' কৰি আচলতে খানাপাৰাৰ যি ৰাজ্যিক অতিথিশালা আছে সেই অতিথিশালাত অহাৰ তেওঁৰ নিশা যাপন কৰাৰ কথা আছিল আৰু কালিলৈ তেওঁ নলবাৰীলৈ যোৱাৰ এটা প্ৰগ্ৰাম আছিল কিন্তু এই মুহূৰ্তত যিহেতু দেখা পোৱা গৈছে যে বতৰৰ যিধৰণৰ আচলতে বিধি পঠালে কিন্তু সমান্তৰালভাৱে প্ৰশাসন বা আৰক্ষী প্ৰশাসনে কিন্তু যিধৰণৰ আচলতে ব্যৱস্থা লৈছিল যে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাব ৰাস্তাৰ দুয়োকাষে বেৰিকেড বান্ধি দিয়া হৈছিল যে যিসকল লোকে অসম বিজেপিৰ লোকেই হওক বা জনসাধাৰণ হওক যিকোনো সাধাৰণ লোকেই হওক প্ৰধানমন্ত্ৰীগৰাকীক যাতে ওচৰৰ পৰা চাব পাৰে তাৰ বাবে আচলতে সকলোখিনি ব্যৱস্থা কৰা হৈছিল কিন্তু দেখা পোৱা গৈছে পুৱাৰ পৰা আচলতে বতৰৰ যিধৰণৰ বিধি পঠালি দিছে তাৰ বাবে প্ৰধানমন্ত্ৰীগৰাকী যিহেতু বিয়লিৰ ভাগলৈ আহিব কিন্তু এই মুহূৰ্তত আচলতে সকলো এই উবুৰি খাই পৰিছে যে জি এম চিৰ লোক বা সকলো জিলা প্ৰশাসক সকলো ইয়াত এই মুহূৰ্তত উবুৰি খাই পৰিছে এইটোৱে কাৰণ যে আচলতে মহানগৰীত যিহেতু এজাক মুকুলধাৰ বৰষুণ হ'লে ৰাজপথ পানীৰে উপচি পৰা কৃত্ৰিম বানৰ সৃষ্টি হয় গতিকে সেই সময়ছোৱাত যাতে বিয়লিৰ ভাগলৈ যদি হ'ব পৰা সেই বৰষুণজাকত কোনো ধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি নহয় তাৰ বাবে আমি ইতিমধ্যে দেখাইছিলোঁ যে অগ্নিনিৰ্বাপক বাহিনীৰ লোকসকল বা জি এম চিৰ লোকসকল একত্ৰিত হৈ আচলতে সেই সকলোখিনি যিসমূহ ড্ৰেইন আচলতে বন্ধ হৈ আছে সেই বন্ধ হৈ থকা ড্ৰেইনসমূহ এই মুহূৰ্তত খুলি থকা হৈছে বা যিসমূহত আছে পানী বন্ধ হৈ আছিল ড্ৰেইন সেইসমূহ আছে খুলি দিয়া হৈছে যাতে কোনো কাৰণত মূল ৰাজপথ যিটো জি এছ ৰোড সেই জি এছ ৰোডত যাতে কোনো ধৰণৰ কৃত্ৰিম বানৰ যাতে সৃষ্টি নহয় সেই কৃত্ৰিম বানৰ বাবে যাতে প্ৰধানমন্ত্ৰীগৰাকীৰ যি আগমন সেই আগমনত যাতে কোনো ধৰণৰ ব্যাঘাত জন্ম নহয় তাৰ বাবে আচলতে এই মুহূৰ্তত সকলো ব্যস্ত হৈ পৰিছে আৰু সমান্তৰালভাৱে যিকোনো লোকে যাতে প্ৰধানমন্ত্ৰীগৰাকী কাষৰ পৰা চাব পাৰে তাৰ বাবে এই ধৰণৰ যি বাঁহৰ বেৰিকেড বা এইসমূহ সাজি দিয়া হৈছিল সেইসমূহৰ কাম ইতিমধ্যে পূৰ্ণ কৰি চলি আছে সমান্তৰালভাৱে আৰক্ষী প্ৰশাসনে এই মূল পথটো জি এছ ৰোডটোত যিহেতু দেখা পোৱা গৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া ৰোড শ্ব' কৰি আহিব তাত যাতে অন্য কোনো বাহনে যাতে বাধা বিঘিনি কৰিব তাৰ বাবে আচলতে বিভিন্ন নীতি নিৰ্দেশনা দিছে ঠেলা ৰিক্সা সকলোখিনিয়ে জি এছ ৰোডত প্ৰৱেশত বাধা দিয়া হৈছে কেৱল জৰুৰীকালীন সেৱাসমূহক বাদ দি বিয়লি 4 বজাৰ পৰা খানাপাৰালৈকে এ বি চি পইণ্টৰ পৰা ওৱান ৱে কৰি দিয়া হ'ব মূল জি এছ ৰোডটো যাতে কোনো ধৰণৰ লোক সেই পথেৰে অহা যোৱা কৰিব নোৱাৰে যে সোঁফালৰ যিটো পথ আছে সেই পথেৰে যাতে সকলোৱে অহা যোৱা কৰে সেইখিনি ব্যৱস্থা কৰা হৈছে কিন্তু এই মুহূৰ্তত যিহেতু বতৰে যথেষ্ট বিধি পঠালি দিছে যিহেতু দেখা পোৱা গৈছে প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাবৰ বাবে কেৱল যে মহানগৰৰ
যিসকল কর্মী আছে বা মহানগর বাকির বাকি আসলে নহয় গোটে সমগ্র অসমৰ বহু লোক আসলে প্রধানমন্ত্রীগুলি নিচে কাষৰ পৰা চাবৰ কাৰণে ইয়াত একত্রিত হব। কিন্তু এই মুহূর্তে যিধরণ আসলে বতরে বিধি পথালি দিছে তাক লৈ যথেষ্ট এই মুহূর্তে একটা প্রশ্ন সৃষ্টি হয়েছে যে বিয়লি ভাগলে যদি এনেধরণ নেৰানেপৰা বৰষুণ হৈ থাকে যে মহানগরীত কিছু পরিমাণে বৰষুণ হলে যেহেতু কৃত্রিম বানৰ সৃষ্টি হবামৰণি কৃত্রিম বান গুৱাহাটীত এজাক বৰষুণতে হাহাকার অবস্থার সৃষ্টি হয়, এজাক স্বাভাবিক বৰষুণত অস্বাভাবিক রূপ ধারণ করে গুৱাহাটীত, যদি কৃত্রিম বান হবলগীয়া হয় তেতিয়া হলে কিন্তু এটা ভয়ঙ্কর পরিস্থিতির সৃষ্টি হব বিজেপির বাবে। নিশ্চয় জয়ন্ত, যে দেখা পোৱা গৈছে যে গুৱাহাটী মহানগৰীত কিছু অলপ বৰষুণ হ'লে আচলতে বিভিন্ন ঠাই মহানগৰ জিএছ ৰোডৰে বিভিন্ন স্থানত একাধু পৰ্যন্ত পানী হয়, যি পথে আচলতে গাড়ী চলাচল কৰিব নোৱাৰা হয়। গতিকে সেই সময়ছোৱাত যদি প্ৰধানমন্ত্ৰীগৰাকীক আদৰি অনা হয়, সেই সময়ত যদি কোনো এটা পথ যদি পানীৰ বাবে কৃত্ৰিম বানৰ বাবে যদি বন্ধ যাব লগা হয়, নিশ্চয়কৈ জিলা প্ৰশাসন বা আৰক্ষী প্ৰশাসনৰ বাবে যথেষ্ট প্ৰত্যাহ্বানৰ সৃষ্টি হ'ব। গতিকে সেই প্ৰত্যাহ্বান কেনেধৰণে ৰোধ কৰিব পৰা যাব, যিহেতু দেখা পোৱা গৈছে অহা বুধবাৰলৈকে বৰষুণ পৰাৰ যথেষ্ট বৰষুণ পৰা যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী কৰি দিছিল, আৰু যিহেতু এই মুহূৰ্তত বতৰৰ যি পরিমাণ সেই পরিমাণ কিছু পরিমাণে কম, কিন্তু যদি বিয়লি ভাগলে এই পরিমাণ যদি বৃদ্ধি পায় তেতিয়া হয়তো প্রধানমন্ত্রীর যে রুট সেই রুট শোত কিছু সাল সলনি ঘটাব লগা হব পাৰে। কিয়নো দেখা পোৱা গৈছে যে বিমানবন্দৰৰ পৰা যেতিয়া তেওঁ আহিব, বিমানবন্দৰৰ পৰা অহা বহু পথত আচলতে দেখা পোৱা গৈছে যে যিকোনো পৰিমাণৰ বৰষুণ হ'লে যথেষ্ট পৰিমাণৰ পানী হয়, গতিকে তাত নিৰাপত্তাৰ কথা থাকে বা সকলোখিনি কথা থাকে, একাংশ লোকে তেওঁক ওচৰৰ পৰা চাবলৈ যথেষ্ট উদ্যোগ হৈ থাকিব এই ক্ষেত্ৰত, যাতে সেই চাবলৈ অহা মানুহখিনিও যাতে কোনো অসুবিধাৰ বিমানবন্দৰতো এইবাৰ হাহাকাৰ পৰিস্থিতি দেখিবলৈ পোৱা হৈছিল। বৰদৈচিলাৰ তাণ্ডৱত বৰঝাৰ বিমানবন্দৰৰ ভিতৰতো আনকি কৃত্ৰিম বানৰ সৃষ্টি হৈছিল। এতিয়া বতৰে কি পৰিৰূপ ধাৰণ কৰে বিয়লি ভাগত সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। বিৰিঞ্চি দেখুৱাই থাকক মহানগৰীৰ এই দৃশ্য। আমি নলবাৰীলৈ যাম, আমাৰ সতীৰ্থ সাংবাদিক কৈলাশ ডেকা আছে বৰকুৰাত মোদীৰ সভাস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰত। কৈলাশ, ইয়াৰ পূৰ্বে আপুনি আমাক দেখুৱাইছিল যে প্ৰস্তুতি তুংগত, যুদ্ধকালীন প্ৰস্তুতি চলি আছে আৰু তাৰ মাজত বতৰে পুৱাৰে পৰা বিধি পথালি দিয়া পৰিলক্ষিত হৈছে, গতিকে প্ৰস্তুতি পৰ্বত কেনেকুৱা ধৰণৰ এই মুহূৰ্তত জটিলতাৰ সৃষ্টি হৈছে? চাওক জয়ন্ত, বতৰে বিধি পথালি দিব নেকি এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জনসভাক, তাক লৈ এতিয়া চিন্তিত হোৱা পৰিলক্ষিত হৈছে। কাৰণ ৰাতিপুৱাৰে পৰা নলবাৰীত আচলতে নেৰানেপেৰা বৰষুণ অব্যাহত আছে, আৰু যাৰ বাবে এতিয়া যদিও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সভাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলিছিল বা সম্পূৰ্ণ হৈ উঠিছে সকলো প্ৰস্তুতি, কিন্তু বৰ্তমান সময়ছোৱাত যি নেৰানেপেৰা বৰষুণ, আচলতে নেৰানেপেৰা বৰষুণৰ ফলত বিভিন্ন ধৰণৰ সমস্যা হোৱা পৰিলক্ষিত হৈছে। কাৰণ যিসকল ইয়াত দায়িত্বত থকা আচলতে লোকসকল, তেওঁলোকে বৰষুণৰ বাবে বৰ্তমান সময়ছোৱাতো কিন্তু তেওঁলোকে কিছু দায়িত্ব বৰ্তমান সময়ছোৱাত পালন কৰিব তেওঁলোকে পৰা পৰিলক্ষিত হোৱা নাই। কাৰণ যথেষ্ট পুৱাৰে পৰা নেৰানেপেৰা বৰষুণ দি আছে, বিজুলী ঢেৰেকনি দি আছে, যাৰ বাবে এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সভা, আচলতে কাইলৈ যে হ'বলগা সভা আছে, সভাত আচলতে বিভিন্ন বতৰৰ ফালৰ পৰা বিভিন্ন আচলতে বিধি পথালি দিব নেকি সেই তাক লৈ চিন্তিত হোৱা পৰিলক্ষিত হৈছে। ৰাতিপুৱাৰ পৰা আমি যিটো পৰিৱেশ দেখুৱাই আছোঁ, আমি নৰেন্দ্ৰ মোদীৰ যি জনসভাৰ স্থান আচলতে বৰকুৰাত উপস্থিত আছোঁ, আৰু বৰ্তমান সময়ছোৱাতো এই মুহূৰ্তত আচলতে নেৰানেপেৰা বৰষুণ অব্যাহত আছে, আৰু যাৰ বাবে আচলতে কাইলৈ যিটো দেশৰ প্ৰধানমন্ত্ৰীগৰাকী নলবাৰীলৈ আহিব তাৰ বাবে যি পূৰ্ণ প্ৰস্তুতি চলা সভাৰ আচলতে কিছু ক্ষেত্ৰত কিন্তু বৰ্তমান সময়ছোৱাত বেৰকাট জন্মা পৰিলক্ষিত হৈছে। আৰু যদি এনেধৰণৰ আচলতে বৰষুণে অব্যাহত থাকে তেতিয়াহ'লে যে আৰু বিভিন্ন সমস্যা হ'ব সেয়া কিন্তু নুই কৰিব নোৱাৰি জয়ন্ত। ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বৰষুণৰ আগজাননী দিছে, আৰু সেই অনুপাতে যদি ৰাতিপুৱাৰে পৰা ক'বলৈ যায় নলবাৰীত বৰ্তমান সময়ছোৱাতো নেৰানেপেৰা বৰষুণ অব্যাহত আছে জয়ন্ত। ধন্যবাদ কৈলাশ, লগতে বিৰিঞ্চি আপোনাকো এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এনেদৰে বতৰে বিধি পথালি দিছে যাৰ বাবে কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰু নলবাৰী জিলা প্ৰশাসনৰ সন্মুখত এক বৃহৎ যেন প্ৰত্যাহ্বানৰ সৃষ্টি কৰিছে। যথেষ্ট চিন্তিত হৈ পৰিছে বিজেপিৰ কৰ্মকৰ্তা কাৰ্যকৰ্তাসকল। গুৱাহাটীলৈ আহিব প্ৰধানমন্ত্ৰী মোদী, আজি গুৱাহাটীত উপস্থিত হ'ব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। গুৱাহাটীৰ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ কথা, এক বিশাল ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰ কথা মোদীয়ে, আৰু যাৰ বাবে পুৱাৰে পৰা যুদ্ধকালীন তৎপৰতাৰে সমগ্ৰ গুৱাহাটীৰ ৰাজপথত বেৰিকেড বান্ধি দিয়া হৈছে, ওৱান ৱে কৰা হৈছে জি এছ ৰোডকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ পথ,
নতুন পথ নির্দেশনা জারি করা হয়েছে। প্রধানমন্ত্রীর যাত্রার সময়ত সাধারণ লোকর বাবে বন্ধ থাকিব এটি রোড, জিএস রোড। গুয়াহাটির রাজপথত নিষিদ্ধ করা হয়েছে বাণিজ্যিক বাহনের চলাচল। লেহেমিয়া গতির বাহন যেনে রিক্সা, ঠেলা আদির চলাচলতো নিষেধাজ্ঞা জারি করা হয়েছে। টিজি রোড, এম জি রোড, বিবরুয়া রোডত নিষেধাজ্ঞা। এবিসি পয়েন্টের বিধানসভার রোটারিলে ওয়ান ওয়ে করে দিয়া হব পথছোয়া। আন্তঃ পথেরে পার হব প্রধানমন্ত্রীর কনভয়। বিমানবন্দরের খানাপড়ালে নিয়ন্ত্রিত করা হব সিটি বাসর চলাচল। বিয়লি তিন বজার নিশা দশ বজালে সাল সলনি করা হয়েছে যান বাহনের চলাচল। জরুরীকালীন সেবার ক্ষেত্রে প্রযোজ্য নহব এই নিষেধাজ্ঞা। গুয়াহাটির মাজেরে প্রধানমন্ত্রী মোদীর যাত্রার বাবে মহানগরীর রাজপথর কাশে কাশে এনেদরে বাঁহর বেরিকেড বান্ধি দিয়া হয়েছে। বেরিকেডর সিপারের প্রধানমন্ত্রীগীর যাত্রার সাক্ষী হব পারিব সাধারণ লোক। গুয়াহাটির বিজেপির প্রার্থী বিজুলি কলিতা মেধির হয়ে এই বিশাল রোড শোর আয়োজন প্রধানমন্ত্রীর আগমনক কেন্দ্র করে। আজি সন্ধ্যা ছয় বজাত বর্ঝার বিমানবন্দরত অবতরণ করার কথা মোদিয়ে। তাতেই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আদরণি জানাব প্রধানমন্ত্রীক। আর বর্ঝারের মহানগরীর মাজেরে কইনা ধরার এক নম্বর রাজ্যিক অতিথিশালালে যাব প্রধানমন্ত্রী মোদী। আজি নিশাতো কইনা ধরাত কটাই কাইলৈ নলবারীলে যাব প্রধানমন্ত্রী মোদী। নলবারীর বরকুড়াত বরপেটা লোকসভা সমষ্টির মিত্রজোঁটৰ প্রার্থী ফণীভূষণ চৌধুরীর হয়ে নির্বাচনী প্রচার চলাব প্রধানমন্ত্রী। গুয়াহাটীত কেনেকুৱা প্রস্তুতি, নলবারীত কেনেকুৱা প্রস্তুতি, সেয়া ইতিমধ্যে আমাক দেখুৱালে আমার দুই সতীর্থ সাংবাদিক বিৰিঞ্চি কুমার ডেকা আর কৈলাশ ডেকাই। কিন্তু তার মাজতে বরষুণ আহিছে, বরষুণে প্রস্তুতিত যেন কিছু জটিলতার সৃষ্টি করা পরিলক্ষিত হয়েছে। ধুবুরীর গৌরীপুরত শোকাবহ পথ দুর্ঘটনা। পুৱতি নিশা দুর্ঘটনা, থিতাতে নিহত চারিগৰাকী লোক। তীব্রবেগী এখন চারিচকীয়া বাহনে গছত খুন্দা মরার ফলত থিতাতে নিহত চারিগৰাকী লোক। এগৰাকী যুবতীর লগতে মৃত্যু হয়েছে গাড়িখনত থকা আন তিনিজন লোকর। ইতিমধ্যে উদ্ধার হয়েছে তিনিজন লোকর পরিচয়। সাহিল আহমেদ আরোহী শাহিদ খন্দকার আর নূর আমিনক চিনাক্ত করেছে পরিয়ালের লোকে। দুর্ঘটনাগ্রস্ত গাড়িখনের চালক আছিল শাহিল। পরিচয় উদ্ধার হওয়া তিনজন লোকরে ঘর ধুবুরীত, কিন্তু এতিয়াও উদ্ধার হওয়া নাই মৃত যুবতীর পরিচয়। পানবাড়ির ধুবুরী অভিমুখে আহি আছিল গাড়িখন। ইতিমধ্যেই মৃতদেহ উদ্ধার করে মনোনোত্তর পরীক্ষার ব্যবস্থা করেছে আরক্ষী। মনোনোত্তর পরীক্ষার পাছত ধুবুরী চিকিৎসালয়ত রখা হব মৃতদেহ। এখন চেভ্রোলেট বাহন সম্পূর্ণরূপে বিধ্বস্ত হয়ে পড়েছে, নিয়ন্ত্রণ হেরুয়ায় প্রচণ্ড জোরে খুন্দা এডাল গছত। আর তারপর দৃশ্য চাওক, এয়া সম্পূর্ণরূপে ধ্বংসস্তূপত পরিণত হয়েছে বাহনখন। চারিগৰাকী আরোহীর থিতাতে মৃত্যু, এগৰাকী মহিলাও আছে নিহত সকলের মাজত। তিনিজন পুরুষের মৃতদেহ চিনাক্ত করা হয়েছে তিনজনের ঘর ধুবুরীত, কিন্তু মহিলাগৰাকীর পরিচয় এতিয়াও উদ্ধার করব পৰা হোৱা নাই। তিনিজন মৃত লোক হল ক্রমে সাহিল আহমেদ, সাহিল হয়েছে বাহনখনের চালক, শাহিদ খন্দকার আর নূর আমিন। এই তিনজনের ঘর ধুবুরীত বলে জানিপরা হয়েছে, যদিও এতিয়াও উদ্ধার হওয়া নাই মৃত যুবতীর পরিচয়। পানবাড়ির ধুবুরী অভিমুখে আহি আছিল বাহনখন। মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার ব্যবস্থা করেছে আরক্ষী। মরণোত্তর পরীক্ষার অন্তত ধুবুরী চিকিৎসালয়তে রখা হব মৃতদেহ। কিন্তু কি কারণত এই দুর্ঘটনা সংঘটিত হল তার কোনো তথ্য এতিয়াও লাভ করবা হওয়া নাই। নিয়ন্ত্রণ হেরুয়ায় খুন্দা মারিলে নে আন কিবা কারণত দুর্ঘটনাত পতিত হল বাহনখন, সেয়া এতিয়াও জানিপরা হওয়া নাই। অশোকাষ্টমী উপলক্ষে বিভিন্ন প্রান্তর লোকর সমাগম হয়েছে। ওরে নিশা যান বাহনের চলাচল অব্যাহত আছে, আর তার মাজত পুৱতি নিশা এই বাহনখন দুর্ঘটনাগ্রস্ত হয়েছে। যুবতীগৰাকীর পরিচয় এতিয়াও উদ্ধার হওয়া নাই। এই ঘটনাক লৈ কিছু রহস্যর সৃষ্টি হয়েছে এইখানি মুহূর্তত। পরিয়ালের লোকে তিনজন পুরুষের মৃতদেহ চিনাক্ত করা বলে জানিপরা হয়েছে। ধুবুরীর আমার সাংবাদিক জ্যোতির্ময় চক্রবর্তীর সঙ্গে সংযুক্ত হয়েছো। জ্যোতির্ময়, গৌরীপুরত সংঘটিত হওয়া এই ভয়ানক দুর্ঘটনায় সমগ্র গৌরীপুরতে ধুবুরীতে এক চাঞ্চল্য তথা শোকর ছাপ পেলাইছে। তিনজনক পুরুষের মৃতদেহ চিনাক্ত করা হয়েছে, কিন্তু যুবতীগৰাকীর পরিচয় এতিয়াও উদ্ধার করবা হওয়া নাই। সবিশেষ শেহতীয়া খবর আপনার জানিব বিচারিম। হ্যাঁ জয়ন্ত, নিশ্চয়কৈ যথেষ্ট ভয়াবহ, যথেষ্ট শোকাবহ এটা দুর্ঘটনা। আর বর্তমানে আমার হাতত যেখানে তথ্য পড়েছে, যুবতীগৰাকী যদিও তেওঁর পরিচয় পোৱা যোৱা নাই, কিন্তু তেওঁর ঘর বঙাইগাঁও বলে আমি জানিব পাৰিছো। আর ধুবুরীত যে অশোকাষ্টমী মেলা আছে, সেই মেলাত
বিভিন্ন যি বাইকৰ খেল বা গাড়ীৰ খেল দেখুৱাবলৈ এই মহিলাগৰাকী যুৱতীগৰাকীক লৈ আনি আহি আছিল বুলি আমি খবৰ পাইছোঁ। এই মুহূৰ্তত বাতৰি আমাৰ হাতত আহিছে, তিনিজন যুৱকক চিনাক্ত কৰা হৈছে। তিনিওজনে ধুবুৰীৰ, এজন চি আৰ দাস ৰোডৰ চালকজন আৰু বাকী দুজন ধুবুৰী চহৰ অঞ্চলৰে দুজন যুৱক। আৰু যুৱতীগৰাকীৰ ঘৰ বঙাইগাঁৱত বুলি প্ৰাথমিকভাৱে আমি এই মুহূৰ্তত পাইছোঁ আৰু পৰৱৰ্তী হাতত তেওঁৰ আৰু তথ্য আমি পাম। কিন্তু এটা যথেষ্ট উদ্বেগজনক কথা, প্ৰায় যিখিনি তথ্য এতিয়ালৈকে পোৱা গৈছে, 3:30-4 বজাৰ ভিতৰত এই দুৰ্ঘটনাটো সংঘটিত হৈছিল। নেশ্যনেল হাইৱে 17ত এই ঘটনাটো সংঘটিত হৈছে। ধুবুৰী চহৰ পোৱাৰ প্ৰায় 13-14 কিলোমিটাৰ মান পূৰ্বে এই দুৰ্ঘটনা সংঘটিত হৈছে। এজোপা গছত আহি খুন্দিয়াইছিল গছ গাড়ীখনে, আৰু গাড়ীখনে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দালে নে আন কিবা কাৰণত খুন্দালে নে টোপনি লাগি গৈছিল এই পুৱতি নিশাৰ খেলত, এই সমগ্ৰ তথ্যখিনি এতিয়ালৈ পোৱা যোৱা নাই। কিন্তু আৰক্ষীয়ে এই গোটেই সমগ্ৰটো চাই আছে। কিন্তু যথেষ্ট শোকাবহ, যথেষ্ট ভয়ানক এক দুৰ্ঘটনা জয়ন্ত। নিশ্চয় অতি ভয়ংকৰ এই দুৰ্ঘটনা। বঙাইগাঁৱৰ বুলি যুৱতীগৰাকী জানিব পৰা হৈছে যদিও পৰিচয় এতিয়াও আহিবলৈ বাকী আছে। যদি মই আপুনি দৃষ্টি ৰাখিব বিষয়টোৰ ওপৰত ধন্যবাদ জ্ঞাপন কৰিছোঁ। এইখিনি মুহূৰ্তত পুৱতি নিশা 3:30-4 বজাৰ ভিতৰত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এই পথ দুৰ্ঘটনা সংঘটিত হয়। অশোকাষ্টমী মেলা উপলক্ষে বাইক ষ্টাণ্ড বা বাইক বিভিন্ন কুচকাৱাজ প্ৰদৰ্শনৰ বাবে এই যুৱতীগৰাকীক অনা হৈছিল বুলিও জানিব পৰা হৈছে, যদিও প্ৰকৃত পৰিচয় এতিয়াও উদ্ধাৰ হোৱা নাই। আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। লাইভ আৱাৰত সময় হৈছে এটা বাণিজ্যিক বিৰতি। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা।